হেল্ল' ফ্ৰেণ্ড, ৱেলকাম টু মাই ইউটিউব চেনেল। মই rezzakjiaul আপোনালোকে চাই আছে আৰজিত কে টিউটৰিয়েল ইউটিউব চেনেল। হয় ফ্ৰেণ্ড, আজি ৰাতিপুৱাৰ বিশেষ কেইটামান খবৰ আপোনালোকে লগতে চাই লওক। প্ৰথম খবৰটো হৈছে ভাৰত আফগানিস্তান পাকিস্তান লৈ ভূমিকম্পৰ আগজাননী। অসমৰো বহুকেইখন জিলালৈ আগজাননী ভূমিকম্পৰ। অসমৰ গুৱাহাটী, শদিয়া, যোৰহাট, তেজপুৰলৈ ভয়ংকৰ সতৰ্কবাণী ডাচ ভূবিজ্ঞানীৰ। তুৰ্কীৰ দৰে ভাৰততো তাজপাতৰ দৰে খহিব পাৰে বৃহৎ বৃহৎ অট্টালিকা। মাত্ৰ 3 দিন পূৰ্বে তুৰ্কীৰ ভূমিকম্পৰ আগজাননী কৰিছিল ডাচ ভূবিজ্ঞানী ফ্ৰেংক হুগাৰভিটছে। 7.5 প্ৰাবল্যৰ ভূমিকম্প হ'ব বুলি আগজাননী কৰিছিল। ইয়াৰ পিছতে 7.8 প্ৰাবল্যৰ ভূমিকম্পই তছনছ কৰিছিল তুৰ্কী, চিৰিয়া, লেবাননক। 4,900তকৈও অধিক লোক ভূমিকম্পৰ ফলত মৃত্যু হৈছে। আজি পৰ্যন্ত সন্ধান নাই 10,000তকৈও অধিক লোকৰ। ভূবিজ্ঞানী ফ্ৰেংকৰ হুগাৰভিটছৰ ভৱিষ্যতবাণীৰ পিছতেই এতিয়া আতংকৰ সৃষ্টি হৈছে। তাৰ পিছৰ খবৰটো হৈছে 15 দিনৰ ভিতৰতে চূড়ান্ত হ'ব কেনেদৰে পত্নীয়ে পাব সংস্থাপন। পুনৰ সংস্থাপন নীতিৰ বাবে সময়সীমা বান্ধি দিলে মুখ্যমন্ত্ৰীয়ে। ইপিনে অসম আৰক্ষীক পুনৰ নিৰ্দেশ, অভিযান তীব্ৰতৰ কৰিবলৈ, অবৈধ স্বামীৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা ল'বলৈ নিৰ্দেশ। যি স্থানতে যেনেকৈ থাকক অবৈধ স্বামীক ধৰি আনিবলৈ বদ্ধপৰিপক্ক চৰকাৰ। বহিৰাজ্যত আত্মগোপন কৰি থকা স্বামীকো শীঘ্ৰেই গ্ৰেপ্তাৰ কৰিব আৰক্ষীয়ে। হিমন্ত বিশ্ব শৰ্মাই টুইট কৰি জনালে এই কথা। তাৰ পিছৰ খবৰটি হৈছে ওকালতি এৰি ড্ৰাগছ সৰবৰাহত নামিছে অধিবক্তা। ড্ৰাগছ সৰবৰাহেৰে জড়িত অধিবক্তা, আৰক্ষীৰ জালত পৰিল অধিবক্তা। ড্ৰাগছ হিচাপে ব্যৱহাৰ হোৱা নিচাযুক্ত টেবলেট আৰু কফ চিৰাপসহ আৰক্ষীয়ে কৰায়ত্ব কৰিছে দুজনক। এই ঘটনাই চাঞ্চল্যকৰ সৃষ্টি কৰিছে নগাঁও চহৰত। নগাঁও আৰক্ষীয়ে ইটাচালি এলেকাত চলোৱা অভিযানৰ সময়ত AS25DC 2358 নম্বৰৰ গাড়ীখনৰ পৰা বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ কৰে। গাড়ীত ভৰাই অধিবক্তা মুনমুন হক আৰু ইফতিকাৰ হুছেইনে ড্ৰাগছখিনি সৰবৰাহ কৰিছিল। আৰক্ষীয়ে জব্দ কৰা ড্ৰাগছখিনিতে আছে 5,775টা নিচাযুক্ত টেবলেট আৰু 192টা বটল কফ চিৰাপৰ বটল। বস্তাত ভৰাই অধিবক্তাৰ লগলগোৱা AS25DC 2358 নম্বৰৰ গাড়ীখনেৰে ড্ৰাগছখিনি সৰবৰাহ কৰি থাকোঁতে আৰক্ষীয়ে হাতেলোতে ধৰিবলৈ সক্ষম হয়। ইফালে ড্ৰাগছ সৰবৰাহেৰে জড়িত মুনমুন হক নগাঁও উকিল সন্থাৰ সদস্য নহয় বুলি জানিব পৰা গৈছে। অধিবক্তা হক নগাঁও উকিল সন্থাৰ কোনো ধৰণেৰে জড়িত নহয় বুলি সন্থাটোৱে স্পষ্ট কৰিছে। আৰক্ষীয়ে ধৃত অধিবক্তা মুনমুন হক আৰু ইফতিকাৰ হুছেইনক অধিক তথ্যৰ বাবে সোধপোছ চলাই আছে। তাৰ পিছৰ খবৰটো হৈছে বৰপেটা সত্ৰৰ মাটি মছজিদ কবৰস্থানত দান, হিন্দু মুছলিমৰ সম্প্ৰীতিৰ অনন্য নিদৰ্শন। মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱ স্থাপিত ঐতিহ্যমণ্ডিত বৰপেটা সত্ৰই সম্প্ৰীতিৰ এক অনন্য নিদৰ্শন দাঙি ধৰিবলৈ সক্ষম হৈছে। মছজিদ আৰু কবৰস্থানৰ নামত বৰপেটা সত্ৰৰ নামত থকা ভূমি দান দিছে বৰপেটা সত্ৰই। সত্ৰৰ ভূমি বেদখল, জাতপাতৰ ৰাজনীতি আদি বিভিন্ন বিষয়ক লৈ চৰ্চা চলি থকাৰ সময়তে মন্দিৰত থকা বৰপেটা সত্ৰৰ ভূমি জামে মছজিদ আৰু কবৰস্থানৰ নামত বৰপেটা সত্ৰই দান দি দাঙি ধৰিছে এক অনন্য নিদৰ্শন। বৰপেটা সত্ৰৰ এনে উদাৰ মনোভাৱৰ বাবে বিভিন্ন মহলত ভূয়সী প্ৰশংসা লাভ কৰিছে। বুধবাৰে বৰপেটাৰ নিকটৱৰ্তী মন্দিৰ জামে মছজিদ আৰু কবৰস্থানৰ বাবে বৰপেটা সত্ৰৰ 5 বিঘা মাটি আনুষ্ঠানিকভাৱে হস্তান্তৰ কৰা হয়। মাটি হস্তান্তৰ উপলক্ষে মন্দিৰত এক ৰাজহুৱা সভা অনুষ্ঠিত হয়। সন্ধিয়া জামে মছজিদ পৰিচালনা সমিতিৰ উদ্যোগত আয়োজিত ৰাজহুৱা সভাখনত বৰপেটা সত্ৰৰ ডেকা সত্ৰীয়া গৌতম পাঠককে ধৰি সত্ৰ পৰিচালনা সমিতিৰ একাংশ বিষয়ববীয়া উপস্থিত থাকে। মন্দিয়া জামে মছজিদ পৰিচালনা সমিতিৰ তৰফৰ পৰা ডেকা সত্ৰীয়াসহ বৰপেটা সত্ৰ পৰিচালনা সমিতিৰ বিষয়ববীয়াসকলক সম্বৰ্ধনা জ্ঞাপন কৰা হয়। উল্লেখযোগ্য যে বৰপেটা সত্ৰৰ প্ৰয়াত বুঢ়া সত্ৰীয়া বশিষ্ঠদেৱ শৰ্মা জীৱিত থকা সময়ছোৱাত মন্দিয়াৰ জামে মছজিদ আৰু কবৰস্থানক ভূমি দান কৰাৰ বাবে এক ঐতিহাসিক সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল। সেয়েহে ৰাজহুৱা সভা আৰম্ভ কৰাৰ পূৰ্বে বুঢ়া সত্ৰীয়াগৰাকীৰ স্মৃতি সুঁৱৰি জামে মছজিদ পৰিচালনা সমিতিৰ তৰফৰ পৰা তেখেতৰ প্ৰতিচ্ছবিত শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা হয়। ইপিনে জামে মছজিদ পৰিচালনা সমিতিৰ লগতে বৃহত্তৰ মন্দিয়া অঞ্চলৰ ইছলাম ধৰ্মাৱলম্বী লোকসকলে বৰপেটা সত্ৰ পৰিচালনা সমিতিৰ
বদান্যতাত সন্তোষ প্ৰকাশ কৰে। যি সময়ত একাংশ লোকে সত্ৰৰ মাটি বেদখল কৰি এক অনাহুত পৰিস্থিতিৰ সৃষ্টি কৰি আহিছে, সেই সময়ছোৱাত মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱে স্থাপিত বৰপেটা সত্ৰই মন্দিৰ, জামে মছজিদ আৰু কবৰস্থানৰ নামত 5 বিঘা মাটি দান দি এক ঐতিহাসিক সিদ্ধান্ত গ্ৰহণ কৰিছে বুলি সচেতন মহলত চৰ্চিত হৈছে। তাৰ পিছৰ খবৰটি হৈছে চিপ লৈ আত্মহত্যা যুৱকৰ। নগাঁও জিলাৰ বেবেজীয়া আৰক্ষী চকীৰ অন্তৰ্গত দক্ষিণপাট চাৰিআলি নিবাসী ভাস্কৰ শইকীয়া নামৰ এজন যুৱকে আত্মহনন কৰা ঘটনাই চাঞ্চল্যকৰ সৃষ্টি কৰিছে। উল্লেখযোগ্য যে যুৱকজনে ভাৰতীয় ষ্টেট বেংকৰ খুটিকটীয়া শাখাৰ অধীনস্থ এটা গ্ৰাহক সেৱা কেন্দ্ৰ দক্ষিণপাট চাৰিআলিত চলাই আছিল। জানিব পৰা অনুসৰি প্ৰথমে এই কেন্দ্ৰটো ঠিকমতে চলি আছিল যদিও শেহতীয়াকৈ গ্ৰাহকৰ লগত বিত্তীয় লেনদেনক লৈ কিছু মতানৈক্যৰ সৃষ্টি হয়। শেহতীয়াকৈ এই বিত্তীয় লেনদেনৰ বাবে একাংশ গ্ৰাহকে তেওঁক হেঁচা প্ৰয়োগ কৰে, যাৰ ফলত তেওঁ মানসিকভাৱে ভাগি পৰে। বৃহস্পতিবাৰে বিয়লি প্ৰায় 4 বজাত যুৱকজনে নিজৰ ঘৰৰ পিছপিনে চিপ লৈ আত্মহত্যা কৰে। অৱশ্যে যুৱকজনে ঋণগ্ৰস্ত কাৰণ নে আন কিবা কাৰণত এনে চৰম সিদ্ধান্ত গ্ৰহণ কৰিলে সেই বিষয়ে জানিব পৰা হোৱা নাই। পিছত বেবেজীয়া আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ মৃতদেহটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে ব্যৱস্থা কৰে বুলি জানিবলৈ দিয়ে। তাৰ পিছৰ খবৰটি হৈছে ৰোগীৰ পৰা ধন সংগ্ৰহৰ অভিযানত নামিছে GMCHৰ কৰ্মচাৰী, দালালৰ সৈতে ৱাৰ্ড বয় গ্ৰেপ্তাৰ। গুৱাহাটী চিকিৎসা মহাবিদ্যালয় চিকিৎসালয়ত হ্ৰাস পোৱা নাই দালালৰ দপদপনি। চিকিৎসালয়খনৰ একাংশ কৰ্মচাৰীয়ে দালালৰ সহযোগত ৰোগীৰ পৰা বিভিন্ন পৰীক্ষা-নিৰীক্ষা নামত সংগ্ৰহ কৰি আছে বুজন পৰিমাণৰ ধন। বিশেষকৈ চিকিৎসালয়খনলৈ নতুনকৈ অহা ৰোগী আৰু ৰোগীৰ আত্মীয়ই চিকিৎসালয়খনৰ সম্পৰ্কে বিশেষ জ্ঞান নথকাৰ সুযোগ গ্ৰহণ কৰি আহিছে সেইসকল দালাল তথা অসৎ উপায়েৰে ধন সংগ্ৰহত নমা কৰ্মচাৰীয়ে। আজি GMCHত অধীক্ষকৰ কাৰ্যালয়ত তেনে এজন দালালক গ্ৰেপ্তাৰ কৰা হয়। গ্ৰেপ্তাৰ হোৱা দালালটোৰ নাম নৱদ্বীপ বৰা। আনহাতে দালালটোক সহযোগ কৰা আন GMCHৰ এজন কৰ্মচাৰীকো গ্ৰেপ্তাৰ কৰা হৈছে। এই দালালটোৱে এজন ৰোগীৰ পৰা পৰীক্ষাৰ নামত লৈছিল 10,000 টকা। এই সন্দৰ্ভত পৰৱৰ্তী সময়ত ৰোগীজনে অধীক্ষকৰ কাৰ্যালয়ত অভিযোগ দিয়াৰ পিছতে অধীক্ষক অভিজিত শৰ্মাৰ তৎপৰতাত গ্ৰেপ্তাৰ হয় দালালটোক। উল্লেখযোগ্য যে দালাল নৱদ্বীপৰ লগতে গ্ৰেপ্তাৰ কৰ্মচাৰীজনৰ নাম বাণীকান্ত দাস। গ্ৰেপ্তাৰ হোৱা বাণীকান্ত GMCHৰ ৱাৰ্ড বয়। জানিব পৰা মতে হেমাটলজী বিভাগৰ পৰা দালালটোৱে যোৱা 7 ফেব্ৰুৱাৰীত সংগ্ৰহ কৰিছিল ধনখিনি। অভিযোগ উত্থাপন হৈছে এই দালাল চক্ৰটোৰ সৈতে আৰু বহু লোক জড়িত আছে। অভিযোগৰ আঙুলি গৈছে GMCHৰ জ্যেষ্ঠ চিকিৎসক লৈ। আৰক্ষীৰ সঠিক তদন্ত তথা অনুসন্ধানত এই চক্ৰটোৰ লগত জড়িত আন দালাল কৰ্মচাৰী তথা চিকিৎসক জালত পৰাৰ পূৰ্ণ সম্ভাৱনা আছে। পিছৰ খবৰটি হৈছে কংগ্ৰেছে ৰাষ্ট্ৰৰ উন্নয়নত বাধাৰ সৃষ্টি কৰিছিল ৰাজ্যসভাত মোদী। বৃহস্পতিবাৰে ৰাজ্যসভাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বিৰোধীক কটাক্ষ কৰি বহু মন্তব্য কৰে। বৃহস্পতিবাৰে ৰাজ্যসভাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বিৰোধীক কটাক্ষ কৰি বহু মন্তব্য কৰে। প্ৰধানমন্ত্ৰীগৰাকীৰ ভাষণত মুখ্য মন্তব্য কেইটামান তলত উল্লেখ কৰা হ'ল। দেশে এই সদনত কোৱা কথাবোৰ শুনিছে। কিছুমান সাংসদে এই সদনত বদনাম দিছে। মই এই সাংসদসকলক ক'ব বিচাৰো, আপুনি যিমানেই বোকা ছটিয়াব সিমানেই পদুম ফুলিব। কংগ্ৰেছে উন্নয়নত বাধাৰ সৃষ্টি কৰিছিল, যাৰ বাবে ভাৰতে 6টাকৈ দশক কেৱল হেৰুৱাইছে যি সময়ত সৰু ৰাষ্ট্ৰবোৰে উন্নয়নৰ শিখৰলৈ গতি কৰিছে। কংগ্ৰেছে কেৱল টোকেনবাদত লিপ্ত আছিল, কেতিয়াও দেশৰ সমস্যা সমাধান কৰিব বিচৰা নাছিল। আমি সমস্যা সমাধান কৰি আগবাঢ়ি বিচাৰিছো। যোৱা 3-4 বছৰত প্ৰায় 11 কোটি ঘৰত পানীৰ সংযোগ হৈছে। আমি জনধন একাউণ্ট আন্দোলন আৰম্ভ কৰিলো। 9 বছৰত সমগ্ৰ দেশতে 48 কোটি জনধন একাউণ্ট খোলা হৈছে। যদি কংগ্ৰেছে জনজাতীয় লোকসকলৰ বাবে সমৰ্পণেৰে কাম কৰিছিল, তেন্তে আমি তেওঁলোকৰ কল্যাণৰ বাবে ইমান কঠোৰ পৰিশ্ৰম কৰিব নালাগিলহেঁতেন। আমাৰ চৰকাৰে মহিলাসকলৰ সবলীকৰণৰ বাবে কাম কৰি আছে। তদুপৰি বুধবাৰে ৰাজ্যসভাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে উত্তৰ-পূৰ্বাঞ্চল বিকাশৰ ওপৰতো মন্তব্য কৰে। সকলোকে এবাৰ উত্তৰ-পূৰ্বাঞ্চললৈ আহি চাবলৈ আহ্বান যে কি ধৰণৰ উন্নয়ন হৈছে। কংগ্ৰেছৰ দিনত উত্তৰ-পূৰ্বাঞ্চলৰ বিকাশ হোৱা নাছিল, কিন্তু বিজেপিৰ কালত উন্নতিৰ শিখৰলৈ গতি কৰিছে উত্তৰ-পূব।